মিত্ৰদাসক সামৰণি মাৰিছো আৰু খুব ভাল লাগিছে আপোনাৰ বাবে গীত গাই আকৌ কেতিয়াবা গাম বুলি আশা ৰাখিছো আৰু মঞ্চৰ পৰাই মই কবিতাটাকো ইয়াৰ পৰা শ্ৰদ্ধা জ্ঞাপন কৰিছো কাৰণ তেখেতৰ কাৰণে আচলতে মই ইয়ালৈ আহিছো আজি কনক আছে পবিত্ৰতা আছে কাৰণ পবিত্ৰতা য'ত থাকে আমি ততেই যাওঁ মানে এনেকুৱা টাইপৰ তো পবিত্ৰতাৰ কাৰণে এটা ডাঙৰ আশা কৰিম আৰু তেওঁ যিখিনি কৰি আছে যিবিলাক কাম আপোনালোকৰ কাৰণে সমাজৰ কাৰণে গোটেই অসমৰ কাৰণে যিবিলাক কৰি আছে খুবেই খুবেই আচলতে লেখত ল'বলগীয়া তো তেওঁ আৰু তেনেকৈ কাম কৰি কৰক আৰু দীৰ্ঘায়ু হওক সেয়াই কামনা কৰিছোঁ এইখিনি গীত গাই মই মোৰ অনুষ্ঠান সামৰণি মাৰিছোঁ ধন্যবাদ আৰু মঞ্চত কথা পাতিব পাৰিছোঁ ধন্যবাদ।